দেখা যাক কি হয়। এতিয়া আমি কিছুমান প্ৰস্তাৱ দিছিলোঁ ৰাজনৈতিক সুৰক্ষাৰ কাৰণে, অসমৰ আভ্যন্তৰীণ সমস্যা দূৰ কৰিবৰ কাৰণে, অসমৰ অৰ্থনৈতিক উন্নয়নৰ কাৰণে, যে যিহেতু অসমৰ যে ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠী আছে তেওঁলোকক আমাৰ সংসদীয় ব্যৱস্থাই ঢুকি নাপায়, তেওঁলোকৰ মানুহ কম কাৰণে তেওঁলোকৰ সুকীয়া যিবোৰ সমস্যা সেই সমস্যাবোৰৰ সমাধান নোহোৱাকৈ থাকে। অসমে সেই তাৰ ব্যৱহাৰ সম্পৰ্কে অসমৰ মতটো গুৰুত্বপূৰ্ণ হ'ব। আমাৰ সকলোৰে অনুৰোধ, পৰেশ বৰুৱা ডাঙৰীয়া মূল খুঁটিলৈ আহিব লাগে, যিহেতু তেখেতৰ অসমৰ প্ৰতি তেখেতৰ দায়িত্ব আছে, তেখেতৰ কিবা এটা চিন্তা আছে, কিবা মিছন ভিজন আছে। গতিকে তেখেতেও আহি পেলাই যিটো সপোন তেখেতৰ আছে অসমীয়া সমাজখন আগুৱাই নিয়াৰ কাৰণে, অসমখন আগুৱাই নিয়াৰ কাৰণে, তো এই কামটো যদি কৰিব লাগে তেখেতে জংগলত থাকি বাহিৰত থাকি নোৱাৰিব, ইয়াত মূল খুঁটিত আহি সমাজৰ মাজত থাকি ৰাইজৰ লগত থাকি কৰিব পাৰিব। নৰ্থ ইষ্টত অসমত শান্তি আনিবৰ কাৰণে যে কেইটা আমাৰ ইনিচিয়েটিভ, আমাৰ চৰকাৰৰ ইনিচিয়েটিভ আছে, সেইটো মানুহবিলাক চবে ৱেলকাম কৰিব। যিহেতু কংগ্ৰেছে কৈ আছে যে শান্তি চুক্তি আচলতে ঠিক নহ'ব যিহেতু পৰেশ বৰুৱা ইয়াত নাই, এইটো চাওক এতিয়া এনেকুৱা চেনচিটিভ কথা পত্ৰ কৰাৰ সময়তে পলিটিকেল এইটো কমেণ্ট এইটো ডিৰেল কৰিবলৈ কোনো চেষ্টা কৰিব নালাগে। এজন নাগৰিক হিচাপে এই আলোচনাটো আমি বহু আগতে হোৱাটো বিচাৰিছিলোঁ, কিন্তু বেটাৰ লেট দেন নেভাৰ। গতিকে এই আলোচনা প্ৰক্ৰিয়াত ভাৰত চৰকাৰে যিধৰণে উদ্যোগ লৈছে, অসম চৰকাৰে যিধৰণে উদ্যোগ লৈছে, আৰু আলফাৰো এই গোটটোৱে যিধৰণে উদ্যোগ লৈছে, মই ভাবোঁ এটা সমস্যাটোৰ এটা ৰাজনৈতিক সমাধানৰ বাট প্ৰশস্ত হ'ব। ইছকা স্বাগত কৰোঁ, লেকিন এক ফেকশ্যন অভি ভি হে জিছকে সাথ চৰকাৰ বাতচিত নহীঁ কৰ ৰহি, উছকে সাথ অভি ভি হিংসাত্মক ঘটনাই হো ৰহি, আসাম কে বিভিন্ন স্তৰো মে হিংসাত্মক ঘটনাই হো ৰহি, অভি ভি আসাম কে কুছ বেৰোজগাৰ যুৱা আলফা মে যোগ কৰ ৰহে হ্যাঁ, জইন কৰ ৰহে হ্যাঁ, তো অভি ভি এক এণ্টি টক যো ফেকশ্যন হে সক্ৰিয় হে, উছকে সাথ চৰকাৰ কো অৰ আনে ৱালে সময় পে সতৰ্ক ৰহনা চাহিয়ে। এই চুক্তিখনৰ পৰা আমি আশা কৰিছোঁ যে ই কেৱল শব্দৰ মায়াজালত আবদ্ধ নাথাকি অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসকলৰ ৰাজনৈতিক সুৰক্ষা, অৰ্থনৈতিক সুৰক্ষা আৰু সামাজিক সুৰক্ষা তথা সাংস্কৃতিক সুৰক্ষা ই সুনিশ্চিত কৰিব। সেই ব্যৱস্থাত নিশ্চিতভাৱেই ৰাজনৈতিক সুৰক্ষাৰ প্ৰশ্ন, অৰ্থনৈতিক উন্নতিৰ প্ৰশ্ন, সামাজিক সুৰক্ষাৰ প্ৰশ্ন আৰু সাংস্কৃতিক সুৰক্ষাৰ প্ৰশ্নটো, সাংস্কৃতিক বিকাশৰ প্ৰশ্নটো তাত সন্নিৱিষ্ট হ'ব লাগিব। আমি আশা কৰিছোঁ যে ইয়াত এনেকুৱা কিছুমান কথা সন্নিৱিষ্ট হ'ব যিখিনি কথাই অহা দিনবিলাকত অসমীয়া জাতিৰ মনত যিটো ভয়, শংকা, সংশয় সৃষ্টি হৈছে, সেইবিলাক শংকা এই চুক্তিয়ে দূৰ কৰিব বুলি পেলাই আমি আশা কৰিছোঁ।